আমি চাই যে ১৯৫৯ চনত আহিছো, ১৯৫৯ চনত আমবাৰীত প্ৰয়াত প্ৰদীপ চলিহাদেৱৰ ঘৰত আপুনি এখন মইনা পাৰিজাত আৰম্ভ কৰিছিল, নৱমল্লিকা মইনা পাৰিজাত। আৰু এই মইনা পাৰিজাতৰ যোগেদি আপুনি বহুত ল'ৰা ছোৱালীক উলিয়াই আনিছিলে। এতিয়া আমি আপোনাৰ যোগেদি নৱমল্লিকা মইনা পাৰিজাতখনৰ বিষয়ে জানিব বিচাৰিছোঁ। তাৰ আগতে মই যে নৱমল্লিকা মইনা পাৰিজাত খুলিলোঁ, সেইটো মইতো নিজে নোৱাৰোঁ, ল'ৰা ছোৱালীক এই কৰিব পাৰিম, কিন্তু তাৰ আগতেই মোৰ কি হ'ল, স্বনামধন্য আমাৰ প্ৰয়াত লক্ষ্মণধৰ চৌধুৰীদেৱৰ পৰিয়ালৰ লগত মোৰ চিনা পৰিচয় হ'ল। হোৱাৰ পাছত মই যেতিয়া বিৰুৱা কলেজত পঢ়ো, মোৰ তেওঁ বাইদেউ মানে হিন্দী লক্ষ্মণধৰ চৌধুৰী পৰিবাৰ আছিলে, হিন্দী হেৰি তেওঁৰ বায়েক কিন্তু হেড মিষ্ট্ৰেছ আছিলে। মই যেতিয়া কলেজত পঢ়ো, মই সেইফালেদি অহা যোৱা কৰোঁ, কৰিলে তেতিয়া মোৰ এই কলেজৰ নোটবুকবিলাক তেওঁক দিলোঁ। তাৰমানে তাৰ আগতেই মই যেতিয়া গম পালোঁ যে লক্ষ্মণচন্দ্ৰী ঘৰটো ইয়াতে ওচৰতে আছে, মোৰ যোগাযোগ এটা হৈ গ'ল। নিজেই উদ্যাসী হওক, তেওঁলোকৰ পৰিয়ালৰ লগত মই তেতিয়া লক্ষ্মণচন্দ্ৰ চৌধুৰী মোক কৈছিলে, তুমি আহি থাকিবা, তোমাৰ কাৰণে ঘৰ মুকলি, চিন্তা নকৰিবা, তুমি আহিবা যেতিয়া সময় পাবা তেতিয়াই আহিবা, ৰাতি হ'লেও আহিবা, আৰু মাজে মাজে খায়ো যাবা, এই ঠিক এদিনে এনেকৈ কয়। আচ্ছা, তাৰপাছত মোৰ তেওঁলোকৰ ঘৰখনৰ লগত খুব হেৰি ঘটিল, আৰু ওচৰতে আছিলে বিষ্ণুনাৰায়ণ দত্তবৰুৱা, তেওঁলোকৰ ঘৰখন বিষ্ণুনাৰায়ণ দত্তবৰুৱাৰ দাদা হৰিনাথ দত্তবৰুৱাই মোৰ খুৰা ছোৱালী বিয়া কৰাইছিলে, দ্বিতীয়গৰাকী। মুনিনাৰায়ণ দত্তবৰুৱাৰ মাক মৰাৰ পাছত আমাৰ খুৰাৰ ছোৱালী এজনীক বিয়া কৰালে, কিন্তু তেতিয়া তেওঁ যোৰহাট নৰ্মেল স্কুলৰ ছুপাৰিণ্টেণ্ট আছিলে, কিন্তু তাতো তেওঁ প্ৰসৱিন্দ্ৰ বাইদেউ ঢুকাল, ঢুকোৱাৰ পাছত তৃতীয় এগৰাকী বিয়া কৰালে, পাঁচগৰাকী ভৱেন টোকেন এইবিলাক। আচ্ছা, যেই নহওক, তেওঁলোকো ঘৰখনৰ ওচৰতে আছিলে, সেই ঘৰত অহা যোৱা কৰি তাতো ছোৱালী আছিলে, এই অৰ্চনা দত্তবৰুৱাক তেওঁ বিৰুৱাৰ পৰা মানে ৰিটায়াৰ হৈছে, তাইকো পাই গ'লোঁ। সিহঁতৰ লগৰ ছোৱালী তোৱালীবিলাক পাই তেতিয়া মোৰ মনটোত খুব ভাল লাগিল, মই কেতিয়া এই এহেঁত আছেইতো, গতিকে মই আগতে মই নিজেও মইনা পাৰিজাত কৰা এখন মইনা পাৰিজাত খোলোঁ, খুলি মোৰ ছাপোৰ্ট নিজৰ নিজৰ মানুহৰ পৰা আহি গ'ল, চৌধুৰী লক্ষ্মণধৰ চৌধুৰীদেৱৰ পৰাও ছাপোৰ্ট পালোঁ, বিশ্বনাথ দত্তৰ ঘৰৰ পৰা পাই গ'লোঁ, আৰু তেওঁৰ ভাই হেৰি আৰু এজন আছিলে মহেন্দ্ৰ নাৰায়ণ দত্ত, মহেন্দ্ৰ দত্তবৰুৱাৰ দাদাক এজন এই আম্বাই লেমৰোডত আছিলে, তেওঁলোকৰ পৰিয়ালটো এই যে প্ৰফুল্ল মহন্ত হেৰি আছিলে, ছেক্ৰেটেৰী হেৰি মৰিছে প্ৰফুল্ল মহন্ত, তেওঁৰ পৰিবাৰ সেই মহেন্দ্ৰ দত্তবৰুৱাৰ দাদাকৰ ছোৱালী, তাইক মঞ্জু বুলি মাতোঁ, সিহঁতৰ পৰিয়ালটো পালোঁ, সিহঁতে মোক মামা মামা বুলি মাতে, সিহঁতৰ ঘৰতে ঘৈণীয়েকটোতে কেইবাজনী আছিলে, এই কিন্তু মঞ্জুৱে নাচ বাগ কৰা নাছিলে। আচ্ছা, এই নহওক, তে এনেকৈ মই ওচৰ পাছে যেতিয়া মোৰ নিজা মানুহখিনি পাই গ'লোঁ, সেই ল'ৰা ছোৱালীখিনি গোটাই লৈ পেলাই তেতিয়া সিহঁতক, আৰু মোৰ এটা আগৰ পৰাই এটা আছিলে, ডাঙৰতকৈ মই সৰু ল'ৰা ছোৱালীক বৰ ভাল পাওঁ, সৰু ল'ৰা ছোৱালীক লৈ মই নাটকো ৰেডিঅ' নাটকো লিখিছিলোঁ, কৰাইছিলোঁ, এতিয়াও মোৰ কিছুমান গানো লিখা আছে, এনেকুৱা এটা মোৰ মানে মনটোতে মানে সৰু ল'ৰা ছোৱালীৰ প্ৰতি মোৰ এটা হেৰি ভাৱ বেলেগ আছিলে। তে ইহঁতক পাই লৈ পেলাই কি কৰিম, মই বহি থাকিমনে, এই তেতিয়া মই নৱমল্লিকা মইনা পাৰিজাত খুলিম, মানে তাৰ যোগেদি মই ভালেখিনি হেৰি কৰিছিলোঁ, এতিয়াও আছে বহুতো এইবিলাক গানেই পৰ্যন্ত লিখিছিলোঁ, আপুনি গান লিখিছিলে, এই আছে এনেকুৱা এইবিলাক সিহঁতৰ কাৰণেই, এই এই নৃত্যনাথৰ আছিলে জাগ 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 অ' শাওনা ভৰিয়া জাগ, এলাহ নিহালি সামৰি সুতুৰি লহি কামাৰ ভাগ, লাচিতে মাতিছে কৰমৰ দেশলৈ শংকৰে শুনাব গীত, হাতত হেং ডাঙৰে মূলা গাভৰুৱে শত্ৰু কৰিব গীত, যাক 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 কি এটা আছিলে। আচ্ছা, আৰু এই গীতবিলাক আপুনি ল'ৰা ছোৱালীবিলাকক শিকাইছিলোঁ? আচ্ছা, আৰু এয়া এই এটা সৰু ল'ৰা ছোৱালীৰ কাৰণে, আমি যাম আগুৱাই মিলনৰ গাই গীত পোহৰাই জীৱনৰ পথ, দিগন্তৰ সিপাৰত মৰমৰ পালতৰি সাজি কাচি ডাৱৰৰ ৰথ, মৰিও উপজি থকা নতুন পৃথিৱীখনে প্ৰচাৰিব আমাৰ এই জয়, আলোকৰ ৰেঙনেৰে আমিও উজ্বলি ল'ম, নাই আমাৰ নাই পৰাজয়, আমি যাম আগুৱাই, এইটো ষাঠি চনতে লিখা সেই সময়ত অংশগ্ৰহণ কৰা নৱমল্লিকা মইনা পাৰিজাতত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীৰ নাম আপোনাৰ মনত মানে মই মূলত কলো মোৰ ছাপোৰ্টটো প্ৰথম আহিল আমাৰ স্বনামধন্য লক্ষ্মণধৰ চৌধুৰীদেৱৰ ঘৰৰ পৰাই, গতিকে তেওঁলোকৰ এই বৰ্তমানটো আমাৰ
এতিয়া সিহঁতৰ নাম ল'বলৈও বেয়া লাগে, অমৰজ্যোতি ডক্টৰ অমৰজ্যোতি চৌধুৰী আছে, এইবিলাক ক'ৰবাত ক'ৰবাত ফটো আছে বোধহয়, অঞ্জন জ্যোতি ভায়েক, আকৌ এই ই আমাৰ অৰূপজ্যোতি সৰু আছিলে, অৰূপজ্যোতিও সৰু, অৰূপো সৰু, অৰূপৰ সিমান সিহঁতৰ মইনাবাৰী যদি যাব পৰা হোৱা নাই, ইহঁত কিন্তু গৈছিলে, আৰু ভায়েক হেৰি অনুৰাধা তাই গৈছিলে, গতিকে সেহেঁত অনুৰাধা যোৱা কাৰণে সেইখিনি অঞ্চলৰ মানে এতিয়া নামবিলাক মই আচলতে মই পাহৰি গ'লো, বহুত বছৰ হ'ল, বহুত ছোৱালীবিলাক এতিয়া বিয়া বাৰু হৈ গ'লো, সিহঁতৰ দুই এটাৰ নাম চাম থাকে, আনকি আমাৰ ইয়াৰ কাৰণে ইফালে চাংমাৰী মানে হেৰিয়ালৈকে এই চাংমাৰীৰ পৰাতো গৈছিলেই ছোৱালী, আকৌ সিফালে ফাঁচী বজাৰ পৰা আহিছিলে অনু এই অৰুণিমা হাজৰিকা বুলি এজনী ছোৱালী ফাঁচী বজাৰ থকা অসমীয়া মানুহ ওচৰত, তাই তাৰ পৰাও আহিছিলে, এনেকৈ মানে লগ লাগি এনেকুৱা হয় যে এই মইনা পাৰিজাতখন এটা যে মানে সকলোৱে উৎসাহ দিছিলে, আৰু ল'ৰা ছোৱালীবিলাকৰ লগত মই কি কৰোঁ, মই ৰেলত চাকৰি কৰোঁ, মই কেনেকৈ কৰিলোঁ, এইটো এটা প্ৰশ্ন আহে যে তুমি চাকৰি কৰা মানুহে এইবিলাক কেনেকৈ কৰিলা, আমাৰ সেই সময়ত এটা সুবিধা আছিলে, তাৰমানে অফিচবিলাক শনিবাৰে হাফ হয়, দেওবাৰ পূৰা বন্ধ থাকে, গতিকে মই শনিবাৰ দিনা হাফ অফিচ মই বাজে বাজে আহি আৰু মই অহা সময়তে সেই সিহঁতে আৰু ঘৰটো লৈছিলোঁ মই আমবাৰীত, আগতে উল্লেখ কৰা হৈছে আমাৰ প্ৰদীপ চলিহাদেৱৰ এটা মানে পৰিত্যক্ত ঘৰ এটা আছিলে, কোনো নাথাকে, গৰু গোহালিৰ নিচিনা হয় বা গৰু চৰু থকা কিবা কৰে, তেতিয়া মই তেখেতক কৈ পেলাই ঘৰৰ এটা ৰুম, এটাই নহয় ৰুম কেইবাটাও ল'লোঁ, মেইনলি এটা ৰুম ল'লোঁ, লৈ ল'লোঁ বুলি মই ভাল কথা, সেই ৰুমটো পোৱাৰ পাছৰ পৰা তাত গৈ মানে সময়মতে ল'ৰা ছোৱালীবিলাক গৈ তাত হাজিৰ হয়গৈ, মই অহাৰ আগতেই তাত থাকিবই কেমেলা মেলমেলাই, আহি পোৱাৰ পাছতে মই বাজে বাজেই চিধা তালৈ সোমাই যাওঁ, তাৰপাছতহে বক্ৰিয়া লাগিলে ওচৰতে মই এটা কোৱাৰ্টাৰ আছিলোঁ মোৰ ভাগিনৰ কোৱাৰ্টাৰ, তাত কিবা এটা হয়তো খাই খাবলৈও নহয় লৈয়ে যাবই, কাৰোবাৰ ঘৰৰ পৰা কিবা বিস্কুট দিলে কাৰোবাৰ চাহ কৰি লৈ যাব, এনেকুৱা ধৰণৰ আছিলে, আৰু ৰবিবাৰটো পুৱাবেলা আবেলিবেলা সঁচাকৈ এই এই স্মৃতিবোৰ মন কৰিলে এনেকৈ মানে কটাইছিলোঁ পুৱাবেলা মন কৰিলে এটা আধ্যাত্মিক পৰিৱেশত আপোনাৰ জীৱন জীৱনৰ আৰম্ভণি সময়খিনি পাৰ কৰিছে, আপোনাৰ মনত পৰা সেই সময়ৰ শিশুসকল আজি প্ৰত্যেকজনে একো একোজন প্ৰতিষ্ঠিত ব্যক্তি, সেই শিশুসকলক আপুনি জীৱনৰ মূল্যবোধ সম্পৰ্কত কি শিক্ষা দিছিলে? মই মানে আমাৰ হেৰিখনত নৱমল্লিকা মইনা পাৰিজাতত একমাত্ৰ মানে নাচ গান এইবিলাক শিকোৱাই নহয়, এই ছবিত আছে গুৰুজনৰ তিথিপালক লৈ কয় আৰু মানে হেৰি তৰ্ক প্ৰতিযোগিতা, কেনেকৈ তৰ্ক প্ৰতিযোগিতা কৰিব লাগে, আকস্মিক বক্তৃতা ছাবজেক্ট বাছি দিওঁ, সিহঁতে মানে মাজত আকস্মিক বক্তৃতা কোনে কোনে তেনেকৈ দিব আৰু তৰ্ক কৰোঁতে কোনে কোনে হ'ব, এইটো আমাৰ সিহঁতেই অমৰতে লৈছিলে ভাগ, হা আৰু আছিলে তেহেঁতৰ লগৰে এই অমৰজ্যোতি চৌধুৰী আছিলে, তাৰপাছতে হেৰি জগদীশ মেধিৰ ল'ৰা অশোক মেধি বুলি এজন আছিলে সমসাময়িক, আচ্ছা তাৰপাছতে দেউতাকৰ নামটো পাহৰিলোঁ কমল শৰ্মা, তেওঁৰ পাছত ৰেডিঅ' ডিব্ৰুগড় ৰেডিঅ' ষ্টেচনৰ পৰা বোধহয় ডিৰেক্টৰ হৈ যেতিয়া হৈছে নেকি কমল শৰ্মা বুলি আছে, আচ্ছা তেওঁ আছিলে, তাৰপাছতে উপেন দাস মিনিষ্টাৰ আছিলে সেই সময়ত, তেওঁৰ ল'ৰা হেৰি মুনি দাস, এনেকৈ মানে ল'ৰা ল'ৰীবিলাকক গোটাই লওঁ, সিহঁতৰ মাজত তৰ্ক প্ৰতিযোগিতা ছোৱালীও ভাগ দিওঁ, ছোৱালীও কৰিব, এনেকৈ তৰ্ক প্ৰতিযোগিতা কৰা বিষয় বাছি দিওঁ শংকৰদেৱৰ ওপৰত মাধৱদেৱৰ ওপৰত, মানে আজিকালি সেইবিলাক প্ৰায় নোহোৱা নিচিনা লাগে, মনলৈ দুখো আহে, মই কিন্তু তেতিয়া কৰাইছিলোঁ আৰু খুব সম্ভৱ প্ৰভুৰ অকণমান আশীৰ্বাদ পাইছিলোঁ বা অকণমান তেওঁৰ পৰা কৃপা পোৱাৰ কাৰণেই, কিন্তু মোৰ হেৰি নহয়, আমাৰ যিকেইটাৰ মই নাম লৈছোঁ প্ৰত্যেকজনেই একোজন সমাজত মানে ভাল ল'ৰা ল'ৰী হৈছে, এতিয়া মোৰ কাৰণে নহয় কিন্তু সৰুকালত কেনেকৈ আমি চলোঁ, মানুহ কেনেকৈ ব্যৱহাৰ কৰোঁ, আমাৰ মইনা পাৰিজাতৰ নাচ গানৰে নহয়, মই আগত অলপ আগত কৈছোঁ যে মানে এই যে তৰ্ক প্ৰতিযোগিতা পাতোঁ ছাবজেক্ট বাছি দিওঁ, বিষয় বাছি দিওঁ আৰু এনে আকস্মিক বক্তৃতা দিবলৈ হ'লে তেনেকৈ বিষয় মানে সেইটোতো বিষয় বচাৰ কথা নহয়, তেওঁলোকে কৰে কেনেকৈ কৰিব লাগে, আৰু মাজে মাজে কি কৰিছিলোঁ গোটেই ল'ৰা ছোৱালীবিলাকক মই উজান বজালৈ আহি নদী পাৰে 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 ফাঁচী বজাৰ গৈ একেবাৰে ভৰি পাওঁগৈ, এনেকুৱা ডিচিপ্লিন আছিলে যে মই যি কওঁ সেয়াহে তাকে মানিব, আচৰিত হৈ যাম আমিবিলাক একেবাৰে বৌৰি মুখৰ পৰা আকৌ ঘূৰে ঘূৰে লৈ আহোঁ, কোনেও যাতে কোনো গণ্ডগোল কৰিব পাৰে, কম ৰিস্কৰ কথা নহয়, গাড়ী চলি থাকে মানুহ অহা যোৱা কৰে, তাৰ মাজেদি ফুটপাথে ফুটপাথে নি আকৌ ঘূৰাই কৰি আৰু এইবিলাক মাজে মাজে তাকো কৰিছিলোঁ, মানে
স্বাস্থ্য ফালৰ পৰাও কাৰণে শিক্ষা দিয়া হৈছিলে, মই যদিও ডাক্তৰ নহয় কিন্তু কেনেকৈ আমি মানে নিজৰ স্বাস্থ্যটোৰ কাৰণে যত্ন ল'ব লাগে, কি কৰিব লাগে, সেইবিলাকো আমি মইনা পৰ্যায়ত দিয়া হৈছিলে। আৰু আধ্যাত্মিক দিশৰ পৰা এতিয়া গুৰুজনৰ চিঠি পালোঁ, তেওঁলোক কোন আছিলে, তেওঁলোকৰ বিষয়ে বাছি দিওঁ আমি, এইটো ফটো আহিছে মই দেখুৱাম বাৰু অলপ পাছতে, যে সেই তিথিবিলাক তিথি পালন কৰোঁ, কেনেকৈ গুৰুসকলক স্মৰণ কৰিব লাগে তিথি পালনৰ যোগেদি তেওঁলোকক মানে তেতিয়াৰ পৰা সেইবিলাক শিকাইছিলে। আমি ষাঠি দশকলৈ যাওঁ, 1965 চনত আপুনি নৱমল্লিকা মইনা পাৰিজাতৰ জৰিয়তে এখন বিশেষ নৃত্য নাটিকা কৰিছিল, বাসন্তিকা। সেইখানে মোৰ দুৰ্ভাগ্য, এই স্ক্ৰিপ্টখিনি মোৰ বিচাৰি কোনোবাই দিলে বোধ হয়, সেইখন বৰ বঢ়িয়া নাটিকা আছিলে, নাটকখন ময়ে লিখিছিলোঁ, বসন্তকালৰ ওপৰত, বসন্তকালৰ ওপৰতে সেই বাসন্তিকা মানে বসন্তকালকে হেৰি কৰি এনেকুৱা কৰিছিলোঁ, মানে বৰদৈশিলাৰ ধুমুহা বতাহ ধুমুহা কিবা এইবিলাকো হুলস্থুলবিলাকো হয় বসন্তকালত, কি হয় ফুল ফুলে, ফুলবিলাক মই কি কৈছোঁ বজাৰৰ পৰা কিনি নি খোপাত ফুলবিলাক গাজি নিনি সিহঁতক বেলেগ ধৰণে এই যে কিনিবলৈ পায় কিছুমান না লগোৱা ফুল কিছুমান তেনেকুৱা ফুলবোৰ কিনি নিওঁ, এনেকুৱা কৰি বাসন্তিকা নাট কৰে। তাৰ ভাগ কৰিছিলোঁ কি বসন্তকালতে বসন্ত আৰু মানে বসন্তকালটো এটা পুৰুষ আৰু স্ত্ৰী দুটা ভাগত হেৰি কৰা দিছিলোঁ। আচ্ছা, তাৰপাছত বসন্তকালৰ প্ৰভাৱ কি, গছ গছ গছত কুঁহিপাত ধৰে, ফুল ফুলে, কুঁহি কুলিয়ে মাতে, এই এনেকুৱা ধৰণৰ হেৰিবিলাকে সেই নাটকখনৰ মূল বস্তু। বৰ হেৰি কৈছোঁ কোনোবাই বুদ্ধই নিজে চুৰ কৰি, মই আজি অত বছৰ পাছত এইবিলাক মুকলি ঘটাইছিল, ঠিক সেইদৰে আপুনি আপোনাৰ নৱমল্লিকা মইনা পাৰিজাতৰ জৰিয়তে মহানগৰীৰ বহু কেইজন শিশুক আপুনি এটা সাংস্কৃতিক মনৰ মুকলি ঘটাবলৈ সক্ষম হৈছিল, বহু কাম কৰিছিল, তাৰ ভিতৰত বাসন্তিকা এখন উল্লেখযোগ্য নৃত্য নাটিকা। আমি আকৌ 50ৰ দশকৰ শেষৰ ফালে যাওঁ, 1959 1959 চনটো আপোনাৰ কাৰণে এটা বিশেষ বছৰ, সেই বছৰতে আপুনি গুৱাহাটী অনাতাঁৰ কেন্দ্ৰত ভুমুকি মাৰিছিলে, আৰু সেই সময়ত গুৱাহাটী অনাতাঁৰ কেন্দ্ৰত বহুকেইজন ভূমিজ্ঞানী ব্যক্তি আছিল, আপুনি এজন নাট বিভাগৰ এজন শিল্পী হিচাপে, এজন নাট্যকৰ্মী হিচাপে আপুনি অনাতাঁৰ কেন্দ্ৰত ভুমুকি মাৰিলে, আৰু নিজেতো যেতিয়া মানে অডিশ্যন দিলো পালো, পোৱাৰ পাছতে বৰ ভালেই লাগিলে, আৰু সাধাৰণতে মই মোৰ ভাষটোৰ কাৰণে কিহৰ কাৰণে এই চাই যোনবোৰ সৰু সুৰা চৰিত্ৰ কৰোঁ, তাৰ পাছৰ ফাললৈ একো একোখন নাটক, বিশেষ গ্ৰাম্য জীৱনৰ ওপৰত লিখা নাটক নাটকবিলাকত মূল চৰিত্ৰও কৰোঁ। যে নহওক, মই লিখা নাটক এখনৰ তাত প্ৰচাৰ হৈছিলে দেই, সেইটো সেইখন হৈছে কেৰ পাই কেৰামতালি, মোৰ দুখন লৈয়ে আহিছোঁ মই, কেৰ পাই কেৰামতালি, মানে হেল গিৰিয়েক ঘৈণীয়েকৰ গিৰিয়েকটো ধজুৱা ঘৈণীয়েকে ঘৰে ঘৰে কাম চাম কৰি আনি তাক খুৱাব লাগে, কিবা কাৰণত খোৱা বোৱা দিয়া ঋণ দিলি হ'লেই কাজিয়া লাগে কিবা কৰে, এনেকুৱা মই নিজে লিখা সেইখনটো ময়ো কৰিছিলোঁ আৰু লিখিছিলোঁ মই। চৌধুৰী ফণি শৰ্মা তেওঁলোকৰ লগতো গৈ পাইছো, পুৰুষোত্তম দাসত তেওঁ গানৰ লাইনত আছিলে, তেওঁতো পাইছোৱেই, তেওঁ মানে ইয়াত ষ্টুডিঅ'টো পাওঁ, প্লাছ মই যেতিয়া ইয়াত চানমাই নিজৰ পাৰ্ট আছিলো তেওঁ ঘৰৰ আগতে মই অহা যোৱা কৰোঁ, তাতো কাহিনী আছে। আচ্ছা, প্ৰভাত শৰ্মা আজি শুনিলে তেওঁ শুনক, আপত্তি নাই, প্ৰভাত শৰ্মা বৰপেটাৰ পৰা আহিব, পুৰুষোত্তম দাসে কৰ্ণাচলত এটা ঘৰ ভাড়ালৈ মানে থাকে, অকণমান ৰাস্তাৰ পৰা অকণমান ওখ, তেওঁ আৰু ভৰি চৰি তুলি পেলাই এই যাৰ দিনত এনেকৈ হেৰি এখন লৈ পেলাই বহি থাকে, অফিচলৈ যোৱাৰ আগলৈকে বহি দেখুৱাবলৈ বেয়া লাগে, মই সেইফালেদি অহা যোৱা কৰোঁ। এদিন হঠাৎ মোক হে ৰাজিত্য এইপিনে আহাচোন, মই পিনে অফিচত যাব লাগে, আহা বোলো হেৰিহে এই আমাৰ প্ৰভাত শৰ্মাটো আহিব লাগিলহে, তাক কিবা এটা ব্যৱস্থা কৰি দিব লাগে, কেনেবা সি বৰ ভাল বাঢ়িব যায়, তাক কেইটামান ছাত্ৰ যোগাৰ কৰি দিব নোৱাৰা নে, তুমিতো এই লাইনৰ মানুহ, তোমাৰ হাতৰ মানুহ আছে, মই খুজি হওক বাৰু পালে মই আনি দিম। তেতিয়া ঘনশ্যাম দাস বড়ো, বড়ো মানুহ তেওঁ দাস লিখে, ঘনশ্যাম দাস বড়ো বুলি, মোৰ নাচ গান এইবিলাক আমাৰ হেৰিবিলাকৰ লগত তেওঁ বাঢ়িব যায়, সেইবিলাকজনৰ প্ৰতি মন যায়, আৰু এজন দে মানে মালিকাৰ বঙালী ল'ৰা, এই দুজনক মই কণ্টেক্ট কৰি পেলাই
যিটো আনি দিলোঁ ভগাৰ সময়ত তেতিয়া কণাচলৰ এটা একেবাৰে অলপ দ জেগাৰ নিচিনা হেৰি আছাম টাইপৰ সৰু ঘৰ এটা মানে কাৰণ আহিছেহে তেওঁতো ইনকাম নাই নাভাবে ঘৰ এটা লৈছিলে তাৰপিছত সেই দুজন মই মন কৰিছোঁ কিন্তু আজি মোৰ দুখ লাগে ভগাৰ সময় মোক চিনি নোপোৱা হয় এইখিনি আজি যদি পুৰুষোত্তম দাস জীয়াই থাকিলেহেঁতেন এই কথা তেওঁ কৈ থৈ গ'লহেঁতেন দুজনকে ফাৰ্ষ্ট মই তেওঁক হেৰি আনি ছাত্ৰক যোগাৰ কৰি দিছিলোঁ এনেকুৱা ধৰণৰ মানুহৰ মানে স্মৃতিশক্তি ইমান সোনকালে মোৰ এতিয়া বয়সত স্মৃতি লোপ পাইছে সেইটো বেলেগ কথা কিন্তু যিবিলাক ডাঙৰ ডাঙৰ মানুহ সিহঁতবিলাকে পাহৰি যায় দুখ লাগে মই দুখত ক'লোঁ কথা ছাৰ ইয়াৰ প্ৰসংগত নাহে এইবিলাক যেই নহওক তাৰ পৰা অনাথা কেন্দ্ৰ তেতিয়া মই এই মানে 59ৰ জুন মাহৰ জুনৰ পৰা ধৰি 84 নে 89ৰ কিমানলৈকে মই তাৰমানে মই কণাতাৰ নিজেও লিখি লিখাও মোৰ প্ৰকাশ পাইছিলে তাৰপাছতে তাতো মই লাষ্ট সেইখিনি মই কৰিছিলোঁ এইটো 98 এইটো লাষ্ট কণ্টেক্ট এখন 98ত আমি 98 মানে নাটক কৰিছিলোঁ অনাতা কেন্দ্ৰ এই কণ্টেক্ট অৰিজিনেল ডিজাইন দূৰদৰ্শন এইটো 50ৰ দশকৰ পৰা যদি আমি আৰম্ভ কৰোঁ দেশ স্বাধীন হোৱাৰ আগে আগে সেই সময়খিনিৰ পৰা যদি আৰম্ভ কৰোঁ 40ৰ দশকৰ মাজৰ পৰা 50, 60, 70, 80, 90 কেইবাটাও দশক ধৰি আপুনি সংস্কৃতি পথাৰখনত কাম কৰিলে আপুনি নাচিলে আপুনি গালে আপুনি অভিনয় কৰিলে আপুনি ভাওনা কৰিলে তাৰোপৰি আপুনি এজন খুব ভাল শিক্ষক হিচাপে বহুত ল'ৰা ছোৱালীক আগবঢ়াই দিলে মইনা পাৰিজাতৰ কথাই কওঁ বা অন্যান্য প্ৰান্তৰ ল'ৰা ছোৱালীবিলাক বা আৰু মহিলাসকলক আগবঢ়াই অনাটো আপুনি এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে কাৰণ সেই হ'ল সহ অভিনয় নাছিলে এই যে ইমান কাম কৰিলে এতিয়া জীৱনটো যদি আপুনি অকণমান উভতি চাই কিবা কথা আপোনাক আমনি কৰে আমনি কৰে কিন্তু সেইটো আমনি বুলি নাভাবোঁ মোৰ ভাগ্যৰ লিখা বুলি আমনি এইটোৱে কৰে যে এটা সময়ত মই সঁচাকৈ বহুত ত্যাগ কৰিলোঁ কিন্তু অন্তত মোক যদি মানুহে এই মানুহটো জীয়াই আছিলে কেতিয়াবা যদি মোক স্বীকৃতি দিলেহেঁতেন আজিৰ যুগৰ যি পৰিস্থিতি মই পকেটৰ পইচা খৰচ কৰি এইবিলাক কৰিছিলোঁ মই চাকৰি কৰিছিলোঁ পইচাৰ কাৰণে মই চিন্তা কৰা নাছিলোঁ মোৰ ঘৰৰ কথা বাদ দি মই দৰমহা পইচা খৰচ কৰি ৰিহাৰ্চেল কৰোঁ অনুষ্ঠান চলাইছিলোঁ লাভ মোৰ একো নাছিলে কিন্তু আজি সকলোৱে মোক পাহৰি গ'ল এইটোৱে মোক আমনি কৰিলে বিচ্ছিন্ন হৈ গ'লোঁ তোমালোকৰ সন্মুখত থাকি আছোতো কিন্তু এই বয়সতো যদি মোক কোনোবাই কয় অ মহন্ত আছে ভালে মাত বোল লগোৱা এনেই বহুতে মাতে এইটো এটা ঘৰুৱা কথা বেলেগ কথা কিন্তু এই লাইনেদি বহুতে পাহৰি গ'ল কিয় পাহৰি গ'ল কটক কিমান কৰিলোঁ মই কিমান কৰিলোঁ কিন্তু নাই একমাত্ৰ মোৰো ভুল আছে আজি আমাৰ লগৰ চৌধুৰীটো বহি ল'ৰাহঁতে কিন্তু হঠাতে মই গ'লোঁ যোৱাৰ পাছত যেতিয়া ক'লে আপুনি বিচি নহ'ল আপোনাকতো আমি পাহৰি পেলাইছিলোঁ ক'ত আছে কি কথা একো নাজানো তেতিয়া তেওঁলোকে ক'লে যে মামা এই কথা মোক মা বুলি মাতে মই তেওঁলোকে এই বাইদেউ বুলি মাতিছোঁ আপুনি এইখিনি এইটো কিবা কিবা প্ৰগ্ৰেম কৰিব লাগিব বোলো কি হয় এতিয়া এইবিলাক নহয় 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 আপোনাক আমি কিবা এটা কৰি আমি আনিব লাগিব এইবিলাক ক'লে ক'লে আৰু কিবা কিবি
কি কৰা কৰিম বা বাৰু আজি বোধ হয় এই প্ৰগ্ৰেমটোৰ হেৰিটো তাৰে ফল যি নহওক মোৰ সঁচাকৈ অন্ত একদম বেয়া লাগে কি যাক শিকাইছিলোঁ বুজাইছিলোঁ যিবিলাকক শিকি বুজি গ'ল এতিয়া বহুত আছে যে বহুতে অলপ অৱজ্ঞা ভাৱেৰে চাই নে কি এনেকৈ একো নাজানো মোকতো তেতিয়াই নাপালোঁ ধন সম্পত্তি আজিওতো মোক ধন সম্পত্তি নালাগে এতিয়া মোৰ যাবৰ দিন হ'ল মোৰ ভগৱানে মোক জীয়াই থকাৰ কাৰণে যিখিনি প্ৰয়োজন সেইখিনি দিছে আৰু তাতকৈ মোক কি বেছি লাগে কিন্তু ৰাজহুৱা জীৱন আপুনি অতিবাহিত কৰিলে আৰু এটা সময়ত হয়তো আপুনি কেৱল ৰেলৱে বিভাগত চাকৰি কৰিয়ে এটা সুখ স্বাচ্ছৰ জীৱন আপুনি অতিবাহিত কৰিব পাৰিলে এটা কিন্তু আপুনি ৰেলৰ চাকৰি এৰিও কেৱল নৃত্য গীত অভিনয়ৰ চৰ্চা কৰিবৰ বাবে আপুনি গুৱাহাটীত থিতাপি ল'লে আৰু নাচিলে অভিনয় কৰিলে অনাতাঁৰ কেন্দ্ৰত অভিনয় কৰিলে ল'ৰা ছোৱালীক শিকালে বহুজনক আপুনি সংস্থাপন দিলে এই যে শান্তি মোৰ সেইটোতে অন্য ফালৰ পৰা মোক টকা কোনোবা কিবা এটা মই খালি বিচাৰোঁ কোনোবাই অ' মহন্ত অঁ আছেনে ভালে এই ধৰণে মাক খাই লাগে মোক টকা টকা পইচা ধন সম্পত্তি কাৰ পৰাতো নিবিচাৰোঁ মই অন্তৰৰ পৰাই কৈছোঁ ধন সম্পত্তি কোনে দিব কাক দিব কিয় দিব কিন্তু কথা হ'ল কি এসময়ত এই মানুহটো যে আমাৰে ল'ৰা ছোৱালী কিবা কৰিছিলে বা এইখিনি ল'ৰা ছোৱালীক এনেকৈ এনেকৈ কৰিলে সেই কথাষাৰ মনত পেলাই যদি কোনোবাই অলপ হেৰি কৰে তেতিয়া ভাল লাগে সিহঁতে কি হ'ব আপুনি ৰুদ্ৰ বৰুৱা সেই সময়ত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ সঞ্চালক আছিল মাননীয় ৰুদ্ৰ বৰুৱা প্ৰায়ত ৰুদ্ৰ বৰুৱা ডাঙৰীয়া আৰু ৰুদ্ৰ বৰুৱা তেওঁৰ নেতৃত্বত আপুনি অসমৰ বাহিৰলৈও অভিনয় কৰিবলৈ গৈছিল অঁ নহয় ৰুদ্ৰ বৰুৱাদেৱৰ নেতৃত্বত মই অভিনয় নহয় মানে 1964ৰ গণৰাজ্য দিৱসত আমাৰ অসমৰ পৰা যিটো সাংস্কৃতিক দল সেই বছৰ আছিলে এই নৃত্য লোকনৃত্য উৎসৱ সেই বছৰটোত লোকনৃত্য উৎসৱ বুলি এটা উৎসৱ স্পেচিফাইড কৰা আছিলে যে আমাৰ ইয়াৰ পৰা লোকনৃত্য উৎসৱবিলাক আজিকালিতো বহুত ওলালে লোকনৃত্যত আজিকালি আমাৰ মানে ট্ৰাইবেল ভাইহঁতৰ নাচ টাচ হেৰিবিলাকো আহি পেলাই আমাৰ মাজত আমি এতিয়া সংমিশ্ৰণ এটা হেৰিছে তেতিয়া মানে অসমত লোকনৃত্যটো বুলি হয় বিহু নাচটোৱে আৰু বিহু নাচটো এতিয়াৰ দৰে ইমান উন্নত এটা নাছিলে মানুহে বিহু নাচিলে এনেকুৱা এটা দিন আছিলে বিহু নাচ চাবলৈ যাবলৈ নিদিয়ে বিহু নাচ এটা সময় কিছু কোনো কোনো বংশৰ ল'ৰা ছোৱালীক বিহু নাচ চাবলৈ নিদিয়ে নাচিব ক'ত চাবলৈকে নিদিয়ে আমি আমাকে মানা কৰিছিলে সেই বিহু নাচ নেযাবি হয় আৰু আমাৰ ছোৱালীবিলাক যোৱা দূৰৰে কথা যি নহওক যে সেই আমাৰ বাছি লোৱা হ'ল তেতিয়া আমি যোৱা সময়লৈ বহুত ডেভেলপ কৰিলে দল ওলাই ইয়াত গুৱাহাটীটো ষ্টেজতো নাচি বাগি থৈ যায়হি তাৰপিছত গৈ পেলাই ৰুদ্ৰবাৰ ঠিক কৰিলে যে হেৰি আমি কিনিম এতিয়া বিহু নাচ কিনিম ভাল কথা বিহু নাচত এতিয়া ভাল ভাল বচা বচা মানুহো ঘপকৈ পোৱা নাযায় মোৰ ফটো এই তাতো ফটোবিলাকত আছে আমি কালেক্ট কৰিব লগা হৈছিলে লখিমপুৰৰ পৰা মিৰিৰ ছোৱালী এজনীয়ে দাদাক ছোৱালীজনীক লগ অনাৰ কাৰণে দাদাকক আনিব লগা হৈছে উজনি অসমৰ পৰা কেইজনমানক অনা হৈছে এই নামনি অসমত বিহু হেৰিটো নাছিলে নামনি অসমত ইয়াত থাকি মই গুৱাহাটী থাকি মই নি মোকো মানে কৈছে তুমি মোক ক'লে যে এই মহন্ত তুমিও নাচিব লাগিব বোলো মই এইটো বিহু নাচ নেনাচে হ'বহে এইবিলাক শিকি ল'বা হৈ যাব তেতিয়া মোৰ আণ্ডাৰতে থকা আগৰ মইনা পাৰ্জাৰতে কাম কৰা কেইজনমান ছোৱালী মেইনলি এজনীক নিছিলোঁ আমি ইয়াৰ পৰা বাকীবিলাক যোৰহাট পোৱাৰ পৰা আনিছে আৰু এতিয়া আমাৰ নীলু চক্ৰৱৰ্তী নীলু চক্ৰৱৰ্তীৰ পৰিবাৰ মীনা বৰুৱা আছিলে তেওঁৰ দাদা কৈছে ননী বৰুৱা নাম শুনিছেনে ননী বৰুৱাৰ ভনীয়েক মীনা বৰুৱা আছিলে অঁ খোল বাদ্য তেওঁ গৈছিলে আমাৰ এই হেৰিয়াত আছে ফটোটো আছে তেওঁ গৈছিলে সেই দলত তেওঁ ঢোল এই ঢোল বজাইছিল কিন্তু এনে তেওঁ ভাল খোল বজায় আৰু মাজে মাজে আমাৰ হেৰি সম্বন্ধত তেওঁ লিখা লিখিও কৰে তেওঁ ভনীয়েক আছিলে মীনু বৰুৱা মীনা বৰুৱা তেনেকৈয়ে মানে দল বাছি আমাৰ হেৰি কৰি লৈ বচা বচা কিছুমানক নিয়া হৈছিলে মানে বিহু নাচিলে দৰে আজিকালি দৰে একোটা গ্ৰুপ পোৱা যায় এই গ্ৰুপ নাচিলে কালেক্ট কৰিব লগা হয় আৰু তাৰ কাৰণে আমাৰ হেৰি ষ্টেমত আমি মানে ৰিহাৰ্চেল কৰিছিলোঁ লগে লগে মিলি মিলিজুলি মিলাব লাগিব বস্তুবিলাক
বাহিরত নহয় এই তার অডিটোরিয়াম আছিল অডিটোরিয়ামত আমি তেনেকে করে মিলি দলটো নিয়ে আসিলে 1964 আর সেই সময় যাতায়াতের পর আরম্ভ করে কাত উঠা যথেষ্ট কম আছে আর এটা টেলিফোনের যুগ এটা মোবাইল ফোনের যুগ আমি পৃথিবীর বিভিন্ন প্রান্তর যিকোনো এজন ব্যক্তির সঙ্গে খুব সুন্দরকৈ যোগাযোগ করব পারো কিন্তু 60 দশকত যেতিয়া চিঠি পত্রের বাহিরে বা নিজে নিজে মানুষজন যাওয়ার পরিবর্তে কোনো যোগাযোগের সুবিধা নাছিল সেই সময়তো আপনাদের ইমান সুন্দরকৈ কাম করেছে চিঠি পত্র কেউ হেৰি আসিলে এটা স্পিডি এটা মানে টেলিগ্রাম আপনার জীবনত আসলে আপনি সমাজখনে বহু দিলে সমাজখনে সমাজখন আপনি বহু মরম পালে এতিয়া যদি আপনার শুধু আপনার যদি আমি জীবনটা আকৌ ঘুরাই দিই আপনি জীবনটা কেন ধরনের গ্রহণ করবেন প্রশ্ন জীবনের ঘুরি আহে জানো শৈশব কেতিয়াবা ঘুরি আহে নে কিন্তু ঠিক মনটো যদি মোর মানে সেই ধরনের থাকে শৈশবর মনত পেলায় নয় মই সেই কালত মই যেনেকে ধরনের আসলো সেই ধরনের যদি মই চলো আর খুব সম্ভব মই চলিছো মই এটা নিজকে মই মোর বার্ধক্য লোক কহে যে ইমান বছর হয়েছে মই কিন্তু নিজে ফিল নকরো যত যেনেকে সুবিধা পাও করো নো আৰু শক্তি কমিল মই আগর মানে স্পৃহা থাকিলেও কাম করব নোৱাৰো দুর্বল হয়ে গেছো মানসিকভাবে বহুখিনি হেৰি হৈছে গতিকে এনেই এতিয়া আৰু শৈশৱ কত ঘুরি আহিব কিন্তু মই খালি ভগবানক এটা প্রার্থনা করা আমার নিত্য নৈমিত্তিক যেগুলা এতিয়া মই নিজেও এখন সত্রর দায়িত্বত আছো জন্ম সত্রতে মোর পরিবেশ সত্রে পালো আহিলো চহৰত থাকিলেও আমাৰ নিজৰ যিটো সাংস্কৃতিক জীৱন আমাৰ সত্ৰীয়া সংস্কৃতিৰ যিটো জীৱন সেইটোৰ লগতো আমি ওতঃপ্ৰোতভাৱে জড়িত গতিকে সেইবিলাককে লৈ আৰু শান্তিত থাকোঁ আৰু অন্য নহয় ভগৱানৰ নাম লওঁ গা পা ধুই নাম কীৰ্তন কৰোঁ সময় পালে পুথি পাজি পঢ়োঁ বা অন্য কিতাপ পত্ৰ পঢ়োঁ এনেকৈ জীৱনটো গৈছে আৰুতো ঘৰুৱা কামবিলাক আছে নমৰালৈকে স্যার খুব ভাল লাগে আপনার লগ পাই আপনার কথা শুনি বহু সমাজখনক আপনি বহু দিলে সমাজের পর যথেষ্ট মরম পালে আর আমি আশা রাখিছো এখন কথাইও আপনি গড়ক ভগবানে আপনার দীর্ঘায়ু করুন তুমি যে মোক আনি এই বয়সত কিবা মোর বিষয়ে জানিবার একটা আগ্রহ করিলা আর মই অতীতটুক আকৌ মনলে আনি অকমান শান্তি পাবার সুবিধা এটা দিলা তারপরে মই আশীর্বাদ দিয়া যোগ্য নহয় কিন্তু ভগবানের সব প্রার্থনা করছো তোমার জীবনটা দীর্ঘায়ু করা সুখ সুখ শান্তির জীবন অতিবাহিত করা আর প্রভু যে কৃপা করে এইখিন প্রার্থনা প্রভুর ওর ধন্যবাদ স্যার দর্শক সকল আজি আমি কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ের এই মজিয়ারপা এজন বিশেষ ব্যক্তির লগত কথা পাতিলো আর সেইজন ব্যক্তি হচ্ছে আশী উত্তর সত্রিয়া সংস্কৃতির নীরব সাধক নিত্যানন্দদেব মহন্ত আমি অনুষ্ঠানের আরম্ভণিতে কইছিলো নিত্যানন্দ মহন্ত এজন অক্লান্ত সৈনিক তেখেতর কথা মিথ্যা আপনাদের সেই কথা তার প্রতীয়মান হল যেজন ব্যক্তিয়ে ডেকা কালত শৈশব কৈশোর যৌবন সত্রত অতিবাহিত করার পাছত সত্রিয়া সংস্কৃতিয়ে জীবনটুক লালিত পালিত করার পাছত সমাজখনলৈ তেখেতে শিকি অহা অবদানখিনি আগবহালে নতুন প্রজন্মর 60 দশকর 50 দশকর সময়ত সেই কণমানি হাতত তেওঁ নৃত্যগীত অভিনয়ের মাজেরে এটা শৃঙ্খলিত জীবনের দুয়ার খুলি দিলে সেইজন ব্যক্তিয়ে আজিও বিচারে অকণমান মরম অকণমান একাং রাইজর এধানি আশীর্বাদ এইজন আশীর উদ্ধর ব্যক্তিয়ে আজিও কিন্তু এজন অক্লান্ত সৈনিকর দরে কাম করব বিচারে তেওঁক লাগে মাত্র এধানি সহযোগ অকণমান মরম আহক আমি সকলোৱে এইজন অক্লান্ত সৈনিকক আকৌ জীপাল কৰি তোলো পুনৰায় সকলো শ্ৰোতা দৰ্শকলৈ ধন্যবাদ জ্ঞাপন কৰি মই মন মনে মহন্ত এই অনুষ্ঠানৰ পৰা বিদায় ৰাখিছোঁ।